Hi friends, এতিয়া এটো আনবক্সিং কৰিম। ফ্ৰেন্ডছ সকলে চাই থাকক। এটো আনবক্সিং কৰিম আৰু না। এই বৈধতা আন দেখুনে। এটো আনবক্সিং কৰি লও ফাৰ্ষ্টতে ৰবা। বা বৈধতা আন দেখুনে। প্লাষ্টিক হয় না এটো একদম পেকিংত আহে সেই কাৰণে এটো খুলিব অলপ টানে হয়। সো फ्रेंड्स এটো খুলি লও আগতে ইয়াৰ বাক্সাটো প্লাষ্টিকৰ বাক্সাটো খুলি লও তাৰ পিছত দেখা পাব এইটো হল মেন বাক্সাটো এইটোৱে স্কুটিৰ গ্লাস হয় সো খুৰু গ্লাস দুখন অৰ্ডাৰ দিছিলো মই ফ্লিপকাৰ্টত হে আহি পালে আজি এতিয়া আনবক্সিং কৰি আছো সো চাই লওক কোso কোম্পানীৰ কোso নাম সো এতিয়া এইটো খুলি লও তাৰ পিছত মেন বস্তুটো দেখা পাম আৰু ন যেটো উলাল এই দুটা হল মেন বস্তুটো সো এইটো হল কোso কোম্পানীৰ এটোৱে হল গ্লাস সো फ्रेंड्स সকল চাই লওক ভালকে সো फ्रेंड्स গ্লাস দুখন কেনে লাগিল সো কমেন্টত জনালে হল প্লাষ্টিক খন উলাই লও প্লাষ্টিক খন খুলি লও ৰবা তাৰ পিছত ফুল কে দেখাম আৰু ন সো এইখনে হল গ্লাস মই ফটো মাৰি আছো ইয়া ভিডিও বনাই আছো কোso কোম্পানীৰ খুৰু মডেলৰ দিছো এইটো হল বাক্সাটো কোso কোম্পানীৰ হল কেনেকৈ লাগিল গ্লাস দুখন তে জনালে হল কমেন্টত সো फ्रेंड्स সকল ভিডিওটো দেখিলে সো আজি কাৰণে এইখিনি